পাতত আজিতে যা ছবি মুলি না কাষত মেঘৰ ঘিৰ ঘিৰণি কাগজতে লিখা টিপ্পনী পাহি আহে ৰিক্তময় সোঁত আজি ৰাতি কোলাহৰে মাথো মুক্ত চিয়ৰণি দুপাল দুপালকে সৰিয়হে এই শেষ নিশাৰে জাননি মই মা দেউতাক হেৰুৱাইছোঁ আৰু আপুনিও মা দেউতাক হেৰুৱাইছে। তথাপিও দেউতা বুলি সম্বোধন কৰিবলৈ ভগৱানে কোনোবা এজনকতো পঠাইছে। তাৰমানে প্ৰণয়ৰ ৱাইফো পাগল নেকি? আৰে সেইটো আৰু কেনেকুৱা কথা, তেতিয়াহ'লে দেখোন মোৰ ওচৰলৈকে অহা প্ৰত্যেকজন মানুহেই পাগল হ'ব লাগিব। তাৰমানে আপুনিও প্ৰণয়ৰ ৱাইফৰ লগত আপোনাৰ সম্পৰ্ক কেনেকুৱা? প্ৰণয় দেউতাকৰ গোটেই প্ৰপাৰ্টি, গুৱাহাটীৰ এই ঘৰ মাটি, ডিব্ৰুগড়ত থকা 100 বিঘা খেতি মাটি, সকলো তেতিয়াহে প্ৰণয়ৰ নামত যাব যেতিয়া প্ৰণয়ৰ সন্তানৰ বয়স 18 বছৰ হ'ব। মুঠতে বিচাৰা আমি যাতে খালী হাতে উভতিবলগীয়া নহয়। চৰি চৰি, এক্সট্ৰিমলি চৰি, মই মানে কিবা বেলেগ কথা এটা ভাবি আহি আহিছিলোঁ, তলকিবই নোৱাৰিলোঁ, হঠাৎ ব্ৰেক মাৰিলোঁ বুলিহে। তাকে হঠাৎ ব্ৰেক মাৰিলে বুলিহে, নহ'লেতো চৰি চৰি, উঠকচোন উঠক। বহুত দুখ পাইছে নেকি? নাই নাই নাই, আই এম ৰিয়েলি চৰি। একো নাই, পাৰিম দিয়ক। একো নাই দিয়ক, দিনেই বেয়া চলি আছে মোৰ, মোৰ কাৰণেনো দুখ কষ্ট কি? তেনেকৈ কিয় কৈছে, কিবা প্ৰব্লেম? কি হৈছে আপোনাৰ, মোক কওকচোন, কিজানিবা মই কিবা হেল্প কৰিব পাৰোঁ। বহুত বহুত ধন্যবাদ, আপুনি যাওক, আপোনাৰ চাগে কাম আছে। সেইবোৰ বাৰু হ'ব, কিন্তু আপোনাৰ কি হৈছে কওকচোন মোক। মাক দেখুৱাবলৈ ডাক্তৰৰ ওচৰলৈ আনিছিলোঁ, কিন্তু ডাক্তৰে ক'লে মাৰ হেনো লাষ্ট ষ্টেজ, লগালগ মাক এডমিট কৰাই দিলোঁ। এতিয়া মোক বহুত পইচা লাগে, ইয়াৰে সম্পৰ্কীয় খুৰা এজনৰ ওচৰলৈ সহায় বিচাৰি গৈছিলোঁ, কিন্তু তেওঁ মোৰ মুখতে দৰজাখন মাৰি দিলে। আৰু এতিয়া মই আপোনাৰ গাড়ীৰ আগত পৰিলোঁ। আপোনাৰ বহুত বিপদ হৈছে দেখোন, মই কিবা সহায় কৰিব পাৰোঁ নেকি? নাই নাই নালাগে, আপুনি চাগে কিবা কামত ওলাই আহিছে, মোৰ লগত মিছামিচি ব্যস্ত হ'ব নালাগে। সেইটো কথা নহয়, বাৰু আপুনি ক'লৈ গৈ আছে? হস্পিটেললৈ। বলক মই থৈ আহিছোঁ। নাই নালাগে। আৰে উঠক বুলি কৈছোঁ নহয়, আহক আহক।
একচুয়ালি আপোনাৰ ঘৰ ডিফুট ডিফুট মোৰ ঘৰ একচুয়ালি মাৰ গা বেয়া হোৱাৰ কাৰণে ইয়ালৈ আহিবলগীয়া হ'ল কিন্তু ইয়াত আহি বাৰু তেখেতক ক'ত এডমিট কৰাইছে চিটি হস্পিটেল বলক নহ'লে মই এবাৰ চাই আহোঁ আপুনি গ'লে লাভ নহ'ব মাক দেখা কৰিব নোৱাৰিব মাক আই চিত ৰাখিছে আচ্ছা আপুনি যদি বেয়া নাপায় ক'ৰবাত ফাৰ্মাচী পালে ৰখাই দিবচোন বাৰু হ'ব ইয়াতে ৰাখি দিলেই হ'ল অঁ বহুত বহুত ধন্যবাদ শুনকচোন এইবিলাক আপুনি ৰাখি থওঁ কিবা অলপ সহায় এইবিলাক মই ভাল নাপাওঁ আপুনি এইখিলৈকে মোক গাড়ীত লৈ আহিছে ইয়াই মোৰ কাৰণে ডাঙৰ সহায় ৰাখকচোন ৰাখক আপোনাক কিবা এটা সহায় কৰিব পাৰিলে মোৰো ভাল লাগিব নিজৰ মানুহ বুলিয়েই ৰাখক আপোনাৰ ফোন নম্বৰটো দিয়কচোন সুবিধা পালে এইখিনি পইচা ঘূৰাই দিম মানে যেতিয়া পাৰোঁ হ'ব নেলাগে তাৰমানে নাম্বাৰটো দিব বিচৰা নাই তেনেকুৱা কথা নহয় লওক ডাবল 8 7 6 2 4 6 5 আহিছোঁ দিয়ক ঠিক আছে মই আজি আপোনাৰ অনুৰোধটোহে ৰাখিব নোৱাৰিম মই অফিচৰ কামত ওলাই আহিছোঁ আচ্ছা ঠিক আছে বাৰু নেক্সট টাইম নিশ্চয় কিন্তু এটা চৰ্তত চৰ্ত হয় সেইদিনা চাহৰ পইচাটো কিন্তু মই দিম ঠিক আছে বাৰু অঁ আপোনাৰ ফোন নম্বৰটো মোৰ লগত আছে মই ফোন কৰিলে আপুনি ডিষ্টাৰ্ব পাব নেকি নাই নাই বেয়া কিয় পাম কৰিব ফোন কৰিব মানে আপোনাৰ টকাখিনিও উভতাই দিব লাগিব যে কিন্তু অলপ সময় লাগিব আপুনি যে কি কথাবোৰ কৈ আছে নহয় এনেকুৱা কথা কিন্তু দ্বিতীয়বাৰ নক'ব এতিয়া কওকচোন কোন সবিশেষ কওকচোন আপুনি ইয়াত অঁ আপুনি হয় ইয়াত কেনেকৈ অঁ আপোনাৰ মায়ে ভাল পাইছেনে অলপ সেইদিনা আপুনি সহায় নকৰা হ'লে
হয়তো মই মোৰ মাক ঘূৰাই নাপালোহেঁতেন। এতিয়া সম্পূৰ্ণ সুস্থ হোৱা নাই যদিও চলা ফুৰা কৰি আছে, ডাক্তৰে অপাৰেশ্যন কৰিবলৈ কৈছে। অঁ, তেখেত হস্পিটেলতে আছেনে? নাই, ঘৰত থৈ আহিছোঁ। মানে ইয়াত মাক ভালকৈ ৰাখিব পৰা ব্যৱস্থা নাই যে। থৈ আহিছোঁ মানে? আৰু আপুনি? হয়, মই ইয়াতে কোম্পানী এটাত জইন কৰিছোঁ। হয় নেকি? খুব ভাল কথা। বলক নহ'লে ইয়াতে ৰৈ কথা পাতি থাকোঁতকৈ চাহ একাপে খাওঁ। ধন্যবাদ, পিছে মই আজি আপোনাৰ অনুৰোধটোহে ৰাখিব নোৱাৰিম, মই অফিচৰ কামত ওলাই আহিছোঁ। আচ্ছা, ঠিক আছে বাৰু, নেক্সট টাইম। নিশ্চয়, কিন্তু এটা চৰ্তত। চৰ্ত? হয়, সেইদিনা চাহৰ পইচাটো কিন্তু মই দিম। ঠিক আছে বাৰু। অঁ, আপোনাৰ ফোন নাম্বাৰটো মোৰ লগত আছে, মই ফোন কৰিলে আপুনি ডিষ্টাৰ্ব পাব নেকি? নাই নাই, বেয়া কিয় পাম, কৰিব, ফোন কৰিব। মানে আপোনাৰ টকাখিনিও উভতাই দিব লাগিব যে, কিন্তু অলপ সময় লাগিব। আপুনি যে কি কি কথাবোৰ কৈ আছে নহয়, এনেকুৱা কথা কিন্তু দ্বিতীয়বাৰ নক'ব। মই কিজানি কিবা ভাল কাম কৰিছিলোঁ যাৰ কাৰণে ভগৱানে আপোনাৰ দৰে মানুহ এজন চিনাকি কৰাই দিলে। তেনেকুৱা কথা নহয়, আমি মানুহ যিহেতু এজনে আনজনক সহায়ক হ'বই লাগিব। হয়, এতিয়া পিছে মই গৈ থাকোঁ, ডিউটি আৱাৰত আছোঁ। ভাল বাৰু, ঠিক আছে। শুনকচোন, চাওকচোন, আপোনাৰ লগত মই ইমান সময় কথা পাতিলোঁ কিন্তু আপোনাৰ নামটোৱে সোধা নহ'ল। হিৰণ্য, হিৰণ্য কোঁৱৰ। মই প্ৰণয়, প্ৰণয় চৌধুৰী। আহিছোঁ। ঠিক আছে। এজন সাধাৰণ ল'ৰাক আপোনাৰ দৰে ধনী মানুহ এজনে ঘৰলৈ নিমন্ত্ৰণ কৰিছে, মোৰ বিশ্বাসেই হোৱা নাই। লাজ নিদিব প্লিজ, আচলতে সহজ সৰল মানুহ মোৰ ভাল লাগে। আৰু মোৰ বন্ধুৰ তালিকাখনো খুব কম, বহুতৰ মাজত কোনোবা এজনকহে মোৰ ভাল লাগে। মই মাহঁতকো কৈছোঁ আজি খুব ভাল মানুহ এজনক আমাৰ ঘৰলৈ লৈ গৈ আছো বুলি। কোন আপোনালোক? আমি কোন সেইটো ডাঙৰ কথা নহয়, ডাঙৰ কথা হ'ল আপোনাৰ এই অৱস্থা। বৃথা চেষ্টা নকৰাই ভাল হ'ব নেকি? আপুনিতো ইয়াত বহুত আৰামত আছে, আমাৰ লগত নিবলৈ হ'লে ন্যূনতম সুবিধাখিনিও নাপাব, দুখীয়া মানুহ যে। কোন আপোনালোক, কি লাগে আৰু আপোনালোকক, আৰু মোৰ বিষয়ে আপোনালোকে কি জানে? আহা, প্ৰশ্ন কেৱল আমি কৰিম, আপুনি উত্তৰ দিব। আচ্ছা কওকচোন, আপোনাৰ এই অৱস্থা কিয় হ'ল? প্লিজ মোক যাবলৈ দিয়ক, আপোনালোকে হয়তো চিনি নাপায় মই কোন। প্লিজ আৰু কি জানে কৈ দিয়ক, এইবোৰ কৰিবলৈ আমাৰো ইচ্ছা, কিন্তু উপায় নহ'লে আমিও বাধ্য হৈ পৰিছোঁ। আৰু কওক না,
মোৰ দৰে এজন সাধাৰণ ল'ৰাক আপোনাৰ দৰে ধনী মানুহ এজনে ঘৰলৈ নিমন্ত্ৰণ কৰিছে মোৰ বিশ্বাসেই হোৱা নাই। লাজ নিদিব প্লিজ। আচলতে সহজ সৰল মানুহ মোৰ ভাল লাগে, আৰু মোৰ বন্ধুৰ তালিকাখনো খুব কম। বহুতৰ মাজত কোনোবা এজনকহে মোৰ ভাল লাগে। মই মাহঁতকো কৈছোঁ আজি খুব ভাল মানুহ এজনক আমাৰ ঘৰলৈ লৈ গৈ আছোঁ বুলি। অ, মোৰ সোধা হোৱাই নাই, আপোনাৰ ঘৰত কোন কোন আছে? মা, ভণ্টি আৰু মোৰ ৱাইফ বৰ্ণালী। পেলাম মই সিহঁতক, তাৰ গোটেই ফেমিলি শেষ কৰি পেলাম, না মৰিবলৈ দিম না জীয়াই থাকিবলৈ দিম, শেষ কৰি পেলাম। সুকন্যা, এয়া কি? খোৱা বস্তু অলপ দুৰ্গা ৰুমলৈ লৈ গৈছিলোঁ, কিন্তু তাই নাখালে। কিয়? তাইৰ মন ভাল নহয়। মন বেয়া হ'বলৈ ইমাননো কি হ'ল? হিৰণৰ কাৰণে মন বেয়া কৰি আছে, তাৰ লগত একো যোগাযোগেই হোৱা নাই হেনো। এইটো পৰিয়ালৰে সদস্য, সিমান দিনলৈ একো খবৰ খাতিয়েই পোৱা নাই, চিন্তাটো হ'বই দিয়কচোন। একো পৰিয়ালৰ সদস্য নহয় সি। কি হ'ল? একো নহয়, একো যোগাৰ ধৰি থাকিব নালাগে, তাইক মন গ'লে নিজে খাব। যি ব্যক্তিয়ে আনে কৰা উপকাৰ, আনে কৰা সহায় পাহৰি একমাত্ৰ নিজৰ স্বাৰ্থ হৰগত কৰি নিজৰ লাভালাভৰ অংকত থাকে, তেনে ব্যক্তিৰ পৰা দূৰত্ব বজাই ৰখাই মংগল। তেনে ব্যক্তি কেতিয়াও কাৰোবাৰ সহায়ক হ'ব নোৱাৰে। Thank you.